কি একুস্তানো একন্না দদ লগ লাগিলো আমাৰ এই মহা শক্তি পৰাভূত কৰিব নোৱাৰে আজি লিখি থকা বনি কি মূল কথা খেয়া কৰি যাম আমি জনতা প্ৰলোভন নিদো আমি জনতা মিছা কথা নকও আৰু আমাৰ দলত পৰিয়ালবাদ নচলে আমাৰ দলত এই তোখামুদৰ ৰাজনীতি নচলে কংগ্ৰেছে কেৱল তোখামুদ কৰি কৰি পৰিয়ালবাদ কৰি কৰি দেশখনক বৰবাদী কৰি দিছিল তাৰ পৰা দেশ আজি উদ্ধাৰ হৈছে হিন্দুস্তান আজি উদ্ধাৰ হৈছে আই কেনে হিন্দুস্তানৰ জনগণে ভাৰতীয় জনতা পাৰ্টিৰ সপক্ষে অসমতো মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰ বলিষ্ঠ নেতৃত্বত যিদৰে কাম কাজ হৈছে নিশ্চিতভাৱে অসমৰ জনগণে আগন্তুক লোকসভা নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টিৰ মিত্ৰগোষ্ঠীৰ সপক্ষে থিয় হ'ব আজি আমাৰ দেশৰ সন্মানীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যি নৱবৰ্ষ পূৰ্তি হৈ গ'ল নৱম বৰ্ষ পূৰ্তি উপলক্ষে সমগ্ৰ দেশতে ভাৰতীয় জনতা পাৰ্টিয়ে আমি মহাসম্পৰ্ক অভিযান আহিছোঁ আৰু মহাসম্পৰ্ক অভিযানৰ অংশ হিচাপে প্ৰতিটো লোকসভা স্তৰত আমি একোখনকৈ বৃহৎ কাৰ্যকৰ্তা সন্মিলন আয়োজন কৰিছিলোঁ আজি ইয়াত যিটো উৎসাহ উদ্দীপনা দেখিছোঁ আৰু লগতে ইয়াত ৰাইজ যিদৰে ওলাই আহিছে আৰু আমাৰ মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়া লগতে এই অঞ্চলৰ বিধায়কসকল আমাৰ জ্যেষ্ঠ নেতৃবৃন্দৰ উপস্থিতিত আৰু আমাৰ ৰাজ্যসভাৰ সাংসদ ভুৱনেশ্বৰ কলিতা ডাঙৰীয়া উপস্থিতিত এই ৰেলীখন হৈ গ'ল আৰু ইয়ে আমাক বিশ্বাস আনিছে আস্থা আনিছে এই প্ৰতিকূল বতৰকো নেওচি যিদৰে জনতা ওলাই আহিছে কাৰ্যকৰ্তা ওলাই আহিছে নিশ্চিতভাৱে 2024ত ইয়াত কংগ্ৰেছৰ পৰাজয় নিশ্চিত আৰু আমাৰ মিত্ৰগোষ্ঠী ইয়াত বিপুল ভোটত জয় হ'ব হয় বিৰামহীনভাৱে কাম কৰাৰ কাৰণে আহ্বান জনাইছোঁ যিহেতু বৰপেটা লোকসভা সমষ্টি আমাৰ হাতত নাই ইয়াক উদ্ধাৰ কৰাই হ'ল আমাৰ চেলেঞ্জ আমি প্ৰত্যাহ্বান হিচাপে লৈছোঁ নিশ্চিতভাৱে এই কাৰ্যকৰ্তাই এই কথা মনত আহি অধিক শক্তিশালীৰ ওপৰত কাম কাজ কৰিব নিশ্চিতভাৱে ফুলিব কাৰণ বৰুণ দেৱতা আহি গ'ল না বোকা হ'ল যিহেতু বনো ফুলিব আৰু হয় এইবুলি চাওক আপোনালোকে থাকক গম পাব যে বৰপেটা লোকসভা সমষ্টি এইবাৰ মিত্ৰগোষ্ঠীয়ে জিতিবলৈ সক্ষম হৈছে দেখা যাক এইবিলাকতো কথা এনেকৈ নহয় যিহেতু আমাৰ ছিট শ্বেয়াৰিঙৰ কথা অহা নাই আমি মিত্ৰতাৰ পাশতে আবদ্ধ থাকি এই নিৰ্বাচন অৱতীৰ্ণ হ'ম কাৰণ 2 লাখ আমি নিবনুৱাক যিদৰে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কৈছিলে যে 1 লাখ নিবনুৱাক আমি হিচাপ কৰি কৰি চাকৰি দিম আজি আপোনালোক সকলোকে সাক্ষী কৰি 1 লাখ নিবনুৱাক চাকৰি দিলে এনদাৰ আৰু 22,000 নিবনুৱাক চাকৰি দিব তাৰ উপৰি 2 লাখ নিবনুৱাক তেওঁলোক স্মল বেটি বিজনেছ কৰাৰ কাৰণে বেংকৰ পৰা সহায় কৰি দিয়াৰ ব্যৱস্থা কৰিছে তাৰোপৰি ছেল্ফ হেল্প গ্ৰুপৰ প্ৰায় 32 লাখ মহিলা এক আঁচনি লৈছে এই আঁচনিত প্ৰতিজনী মহিলা গোটৰ পৰা এজনীকৈ মহিলাই তাৰমানে 10জনী থাকে 10জনীয়ে পাব 10,000কৈ এককালীন সাহাৰ্য দিয়াৰ ব্যৱস্থা কৰিছে ৰেচন কাৰ্ড 40 লাখ জনগণে পাব 40 লাখে আকৌ বিনামূলীয়াকৈ চাউলো পাব এয়া হৈছে ভাৰতীয় জনতা পাৰ্টিৰ নেতৃত্ব চৰকাৰ ৰাজনীতি কৰিব লাগে সেৱাৰ মনেৰে তাতে দুষ্কাৰ্য কৰিবলৈ আহিব নালাগে আৰু এইটো কৈছোঁ আমাৰ যিজনী জোনালী নাথক হত্যা কৰিলে এজন কংগ্ৰেছৰ এক সদস্য আৰক্ষী বিভাগৰ মুৰব্বী অৰ্থাৎ DGP ডাইৰেক্টৰ জেনেৰেল অফ পুলিচে কৈছে আৰক্ষী সঞ্চালক প্ৰধানে কৈছে যে কিবা যদি ভুল হৈছে SDGP মই ক্ষমা বিচাৰিছোঁ তাৰপিছত আৰু কি এজন পুলিচৰ সৰ্বীয় বিষয়াই গৈ এই মৃতকৰ পৰিয়ালত গৈ তেওঁলোকৰ শাৰীত থিয় হৈছে ইয়ে কি বুজায় নিশ্চিতভাৱে পুলিচ প্ৰশাসন তেওঁলোকৰ লগত আছে মানে কি ভাৰতীয় জনতা পাৰ্টিৰ সপক্ষে আছে মই এইটো এইটো আচলতে আমাৰ জনসভা নহয় আচলতে প্ৰেক্টিকেলি এইটো আমাৰ কাৰ্যকৰ্তা সমাৱেশে কাৰণ কিয় বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্গত প্ৰতিটো বুথৰ পৰা আমি 10গৰাকীকৈ কাৰ্যকৰ্তা আমি আমন্ত্ৰণ দিছিলোঁ আৰু সেইটোৰ আধাৰত আমি 15,000 টাৰ্গেট কৰিছিলোঁ যদিও আমাৰ 12,000 আমাৰ কাৰ্যকৰ্তা আহিছে আৰু এই প্ৰতিকূল বৰ্ষৰ বতৰটো আমাৰ ভগৱানেও সহায় কৰিছে নৰপী নৰায়ণসকলতো সহায় কৰে এতিয়া ভগৱানৰ সহায় কৰি নহ'লে আজি এই সভা কোনো পধ্যে হোৱাৰ কোনো মানে কথাই নাছিলে এঘণ্টা আগলৈ আমি ভাবিছিলোঁ যে সভা বাতিল কৰিম বুলি কাৰণ মানুহে বাছৰ ভিতৰত ৰৈ আছে কি ভগৱানে দয়া কৰিলে যাৰ কাৰণে আজি 12,000তকৈ অধিক কাৰ্যকৰ্তাৰে সভাখন কৰিবলৈ আমি আনন্দিত আমি চাওক বৰপেটা লোকসভাক টাৰ্গেট কৰিয়ে আমি এইটো কৰিছোঁ কাৰণ কিয় আমি আগতে প্ৰথমতে জনসাধাৰণক কাষ চপাৰ আগে আগে আমাৰ কাৰ্যকৰ্তাসকলক অধিক সক্ৰিয় কৰিব লাগিব যাৰ কাৰণে আমি আজি প্ৰায় এমাহ ধৰি পেলাই আমি বিভিন্ন ধৰণৰ আমি সমষ্টিভিত্তিক আমি প্ৰতিনিধি সন্মিলন পাতিছোঁ হিতাধিকাৰী সন্মিলন পাতিছোঁ আজি শেহতীয়াকৈ আমি পাতিছোঁ আমাৰ কাৰ্যকৰ্তা লোকসভা ভিত্তিক আমাৰ কৰিছোঁ আৰু মই ভাবোঁ আগন্তুক দিনত ভগৱানৰ কৃপাত নৰপী জনাৰ্দনসকলৰ কৃপাত যি আমাৰ প্ৰখণ্ডাল সুধীৰ ডাঙৰীয়ালৈ আমি যি চেষ্টা কৰিছিলোঁ যি আমাৰ মনৰ যিটো সপোন আছে সেই সপোনটো আগন্তুক দিনত আমি সফল হ'ব পাৰিম বুলি মই দৃঢ় বিশ্বাসী মানুহৰ মনবোৰ সলনি হৈছে বিশেষকৈ সংখ্যালঘু সম্প্ৰদায়ৰ মানুহে আমাৰ বৰপেটা বা ধুবুৰী অঞ্চলত কাৰণ তেওঁলোকে অধিকাংশ স্কীম পাইছে মাইনৰিটি সমাজৰ মানুহে অধিকাংশ প্ৰধানমন্ত্ৰী আৱাস যোজনাই হওক বা আয়ুষ্মান কাৰ্ডেই হওক তেওঁলোকে পাইছে তাৰপিছৰ পৰা তেওঁলোকে যদি আজি কংগ্ৰেছ বা UDFৰ লগত থাকে আমাৰ ক'বলগীয়া একো নাই মোদী ডাঙৰীয়াতো প্ৰধানমন্ত্ৰী হ'বই ধুবুৰী বৰপেটাৰ মানুহে ভোট দিলেই হ'ব আমি আশা ৰাখিছোঁ যে মোদী ডাঙৰীয়াৰ লগত ধুবুৰীৰ পৰা এজন আৰু বৰপেটাৰ পৰা এজন যাতে সাংসদ যাতে প্ৰেৰণ কৰি আমাৰ সুবিধাখিনি যাতে আমি ল'ব পাৰোঁ